So hello everyone, welcome back to our another video. So finally তোমালোকৰ অপেক্ষাৰ অন্ত পৰিল আজি কিছু সময় পূৰ্বে SSUHS অন্তৰ্গত হ'বলগীয়া 2024 বৰ্ষৰ ফাৰ্মাসী এন্ট্ৰেন্স এক্সামৰ নোটিছখন অফিচিয়েলি প্ৰকাশ কৰিছে। লাইক ফাৰ্মাসী এন্ট্ৰেন্স এক্সাম তোমালোকৰ কোড হ'ব, কেতিয়া হ'ব, এক্সাম চেণ্টাৰ ক'ত থাকিব, অনলাইন এপ্লাই ষ্টাৰ্টিং ডেট, এণ্ডিং ডেট A to Z। সো ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা যাতে গোটেইখিনি বস্তু তোমালোকে ডিটেইলি বুজি পোৱা। ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে অনাগত দিনবোৰত যদি তোমালোকে এনেকুৱা ধৰণৰ মেডিকেল বা ইঞ্জিনিয়াৰিং কোৰ্ছৰ লগত জড়িত আপডেটবোৰ সকলোতকৈ আগত পাবলৈ বিচাৰা ডেফিনেটলি তোমালোকে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে বেল বটনটো অলপ সেট কৰি ৰাখিবা যাতে আহিবলগীয়া দিনৰ প্ৰত্যেকটো সৰু ডাঙৰ আপডেট তোমালোকে টাইম পাই থাকা। বৰ্তমানলৈ এই নোটিছখন অফিচিয়েল ৱেবছাইটত প্ৰকাশ কৰা নাই। আমাৰ ভালেকেইজন চিনাকি আছে DMCHত বা SSUHSত কাম কৰি থকা। সো সিমানখিনি মানুহৰ দ্বাৰা এই নোটিছখন পাইছোঁ। সো এতিয়ালৈ অফিচিয়েল ৱেবছাইটত বা ক'তো এই নোটিছখন পাব্লিক কৰা নাই। বৰ্তমান সময়ত এই ভিডিঅ'টো মই 2024 বৰ্ষৰ মে মাহৰ 10 তাৰিখে ৰাতি প্ৰায় 7:55 বনাই আছোঁ আৰু এই নোটিছখন আমাৰ কিন্তু গ্ৰুপ পাতিত শ্বেয়াৰ কৰি দিয়া গৈছে। যদিও তোমালোকে এতিয়ালৈ আমাৰ হোৱাটছএপ গ্ৰুপবিলাকত নাই, দেন আমাৰ লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া থাকিব, তোমালোকে হোৱাটছএপ গ্ৰুপত জইন হ'ব পাৰা। অনাগত দিনবোৰৰ প্ৰত্যেকটো সৰু ডাঙৰ আপডেট তোমালোকে হোৱাটছএপ গ্ৰুপৰ জৰিয়তে পাই যাবা। সো এতিয়া তোমালোকে পোনপ্ৰথমতে নোটিছখন চোৱা। এই নোটিছখনত তোমালোকে চাব পাৰিছা 2024 বৰ্ষৰ মে মাহৰ 10 তাৰিখে নোটিছখন প্ৰকাশ কৰিছে। এডুকেশ্যনেল নোটিছ ফাৰ্মাচী এণ্ট্ৰেন্স এক্সামিনেশ্যন 2024। ইয়াতে চাব পৰা এণ্ট্ৰেন্স এক্সামিনেশ্যন ফৰ এডমিশ্যন ইনটু ডিপ্ল'মা ইন ফাৰ্মাচী D.pharm এণ্ড বেচেলাৰ ইন ফাৰ্মাচী B.pharm কোৰ্ছ ইন দ্য বোথ অফ দ্য গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট ইনষ্টিটিউশ্যন অফ দ্য আছাম ফৰ দ্য ছিজন 2024। অৰ্থাৎ এইটো 2024 ছিজনৰ বাবে এই নোটিছখন হয়। সো এই নোটিছখনত তোমালোকে যদিহে ভালদৰে চোৱা গম পাবা ইয়াতে তোমালোকৰ কিছুমান ইনফৰমেশ্যন দিয়া আছে। ইয়াৰে ভিতৰত মোষ্ট ইম্পৰ্টেণ্ট ইনফৰমেশ্যনটো হ'ল যে এক্সাম কোনদিনা কণ্ডাক্ট হ'ব। ইয়াৰে প্ৰথম পেৰেগ্ৰাফটোৰ ভিতৰত সিমান ইম্পৰ্টেণ্ট ইনফৰমেশ্যন নাই। নেক্সট আহিব ছেকেণ্ড পেৰেগ্ৰাফটো। ইয়াৰে এই নোটিছখনৰ যিটো ছেকেণ্ড পেৰেগ্ৰাফ আছে, এই ছেকেণ্ড পেৰেগ্ৰাফৰ ভিতৰত তোমালোকৰ অনলাইন এপ্লাই ষ্টাৰ্টিং ডেট এণ্ড এণ্ডিং ডেট দিয়া আছে। অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব 2024 বৰ্ষৰ মে মাহৰ 14 তাৰিখৰ পৰা আপ টু মে মাহৰ 29 তাৰিখলৈ। এই টাইম পিৰিয়ডখিনিৰ ভিতৰত অৰ্থাৎ 10 বা 15 দিনৰ ভিতৰত তোমালোকে নিজৰ মোবাইল ফোনৰ জৰিয়তে বা নিজৰ কম্পিউটাৰৰ জৰিয়তে বা ক'ৰবাত কিবাকে হ'লেও অনলাইন এপ্লাই কৰিব লাগিব। বহুতে আমাক বহুত জেনেৰেল ইনফৰমেশ্যনৰ কাৰণে হোৱাটছএপত মেছেজ দিয়ে। লাইক তোমালোকে যিটো স্ক্ৰীণত শ্ব' হৈ থকা কণ্টেক্ট নাম্বাৰ আছে, এই কণ্টেক্ট নাম্বাৰটোত ৰিগাৰ্ডিং কোৰ্ছ, ৰিগাৰ্ডিং ক্ৰেছ কোৰ্ছ, ৰিগাৰ্ডিং প্ৰিপেৰেশ্যন যদিহে কিবা ডাউট আছে তেন্তে তোমালোকে সেইখিনি বস্তু সুধিলে বেটাৰ হয়। এজ কম্পেয়াৰ টু এনাডাৰ কুৱেশ্যন, লাইক তোমালোকৰ মাজৰ বহুখিনি ষ্টুডেণ্টে এইটো সোধে যে দাদা D.pharm চিলেবাছ কি। চ' তেনেকুৱা ধৰণৰ বস্তুবিলাক সুধিলে আমি বেয়া নাপাওঁ, কিন্তু বস্তুটো কেনেকুৱা হয়, এইটো জেনেৰেল ইনফৰমেশ্যন হয়। এক্সামটো দিবা যদি তোমালোকে চিলেবাছটো নাজানা দেন কি হ'ব। চ' এইটোৱে আৰু তোমালোকে এইখিনি বস্তু অৰ্থাৎ এনেকুৱা ধৰণে ভাবি ল'বা যে এক্সামৰ প্ৰিপেৰেশ্যন কৰাতে যদিহে তোমালোকৰ কিবা ডাউট আছে, তোমালোকে কিবা ধৰি লোৱা ক্ৰেছ কৰ্চত ইছ্যু পাই আছা, তোমালোকে ল'ব পৰা নাই, ল'ব বিচাৰি আছা, কিবা তোমালোকে জানিব বিচাৰা, দেন স্ক্ৰীণত শ্ব' হৈ থকা। চ' এইখিনিতে তোমালোক সকলোৰে সুবিধাৰ্থে এটা সৰু ইনফৰমেশ্যন দি দিওঁ। যদিহে তোমালোকে SSUHSৰ অন্তৰ্গত হ'বলগীয়া 2024 বৰ্ষৰ BSc নাৰ্ছিং, B.pharm, BSc মেডিকেল টেকন'লজি এণ্ড পেৰামেডিকেলৰ বাবে প্ৰিপেৰেশ্যন কৰি আছা, তেনেকুৱা ক্ষেত্ৰত তোমালোকে আমাৰ ক্ৰেছ কোৰ্চটো জইন কৰিব পাৰা। আমাৰ এই ক্ৰেছ কোৰ্চৰ ভিতৰত লাইভ ক্লাছ আছে, হোৱাটছএপ গ্ৰুপৰ ছাপোৰ্ট আছে, এক্সামৰ ষ্ট্ৰেটেজি আছে, ৰেকৰ্ডেড ক্লাছ আছে, PDF নোটছ আছে, কুইজেছ আছে, মক টেষ্ট আছে, উইকলি টেষ্ট আছে, ডাউট ছলভিং ছেশ্যন আছে, প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ আছে, মাল্টিপল বস্তু আছে, লগতে মডেল কুৱেশ্যন পেপাৰো পাবা। আৰু যিমানখিনি ষ্টুডেণ্টে আমাৰ এই ক্ৰেছ কোৰ্চটো এনৰলমেণ্ট কৰা লাষ্ট ইয়াৰত আমাৰ যিখন বেষ্ট চেলাৰ ইবুক আছিল, সেই ইবুকখন তোমালোকে টোটেলি ফ্ৰী অফ কষ্ট পাই যাবা উইথ লাষ্ট ইয়াৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ। চ' যিমানখিনি ষ্টুডেণ্টে এতিয়ালৈ এনৰলমেণ্ট কৰা নাই, লিংক ইন দ্য ডেছক্ৰিপশ্যন বক্স, এনৰলমেণ্ট নাও। আজি এনৰল কৰা, এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰা ষ্টাৰ্ট কৰা। যদিহে তোমালোকে এতিয়াৰ পৰাও প্ৰিপেৰেশ্যন কৰা ষ্টাৰ্ট কৰা, আপ টু এক্সামলৈ তোমালোকৰ বহুত ভাল এটা প্ৰিপেৰেশ্যন হৈ যাব। মই এইটো বস্তু গেৰাণ্টি দি ক'ব পাৰিম যে যিমানখিনি ষ্টুডেণ্টে এই ক্ৰেছ কোৰ্চটো লয় তেওঁলোকে চেল্ফ ষ্টাডি কৰাতকৈ বহুতখিনি ইম্প্ৰুভমেণ্ট কৰিব পাৰিব। যদিহে তেওঁলোকে নিজে পঢ়ি পেলাই 40 নম্বৰ পায়, আমাৰ পৰা পঢ়ি পেলাই তেওঁলোকে 65 মাৰ্ক এচিভ কৰিব পাৰিব, যদিহে আমি দিয়া বস্তুখিনি তেওঁলোকে ফ'ল' কৰে। আৰু আমাৰ ফালৰ পৰা মাল্টিপল বুকছ বা কুৱেশ্যন প্ৰেক্টিছৰ কাৰণে তোমালোকক বিভিন্ন ধৰণৰ কিতাপো দিয়া যায়, যিখিনি কিতাপৰ ভেলুৱে বহুত বেছি হয়। চ' যদিহে তোমালোকে এতিয়ালৈ এনৰলমেণ্ট কৰা নাই, লিংক ইন দ্য ডেছক্ৰিপশ্যন বক্স, এনৰল নাও। এট দ্য টাইম অফ এনৰলমেণ্ট কুপন কোড ইউজ কৰিবা OFF200, দেন ইনষ্টেণ্টলি 200 ৰুপিছত ডিছকাউণ্ট পাই যাবা আৰু ইফেক্টিভ প্ৰাইচ হ'ব 1049 ৰুপিছ। আৰু এই 1049 ৰুপিছত আপ টু তোমালোকে এডমিশ্যনলৈ ছাপোৰ্ট পাবা আমাৰ ফালৰ পৰা B.pharm এণ্ড D.pharmৰ বাবে। চ' যদিহে এনৰল কৰা নাই, এনৰল কৰা। এট দ্য টাইম অফ এনৰলমেণ্ট কিবা ইছ্যু পালে দেন স্ক্ৰীণত যিটো শ্ব' হৈ আছে কণ্টেক্ট নাম্বাৰ, এই কণ্টেক্ট নাম্বাৰটোৰ হোৱাটছএপৰ জৰিয়তে যোগাযোগ কৰিবা ৰিগাৰ্ডিং ক্ৰেছ কোৰ্চ। আমাৰ ফালৰ পৰা আমি তোমালোকক ছাপোৰ্ট প্ৰভাইড কৰি দিম যে তোমালোকে কেনেকুৱা ধৰণে ক্ৰেছ কোৰ্চ জইন কৰিব পাৰা, কিবা ডাউট আছে, কিবা ইছ্যু আছে, বা যদি পে'মেণ্টতো ইছ্যু পাই আছে তেন্তে তেতিয়াও কল বা হোৱাটছএপৰ জৰিয়তে সুধিলে আমাৰ ফালৰ পৰা কৈ দিয়া যাব। চ' নেক্সট এতিয়া আমি আগৰ যিখিনি পইণ্ট আছে আগৰ পইণ্টখিনিলৈ আগবাঢ়োঁ।
সো নেক্সট ইয়াৰ পিছত আহিব যে অনলাইন এপ্লাই ষ্টাৰ্টিং ডেট এণ্ড এণ্ডিং ডেটটো গম পাই গ'লোঁ আমি মই অলপ আগতে যিহেতু অনলাইন এপ্লাই ষ্টাৰ্ট হোৱা এণ্ড এণ্ড হোৱা ডেটটো ক'লোঁ সো এতিয়া নেক্সট আমি আহিম যে এক্সাম কেতিয়া হ'ব সো এক্সাম কেতিয়া হ'ব সেইটো বস্তু তোমালোকৰ ইয়াতে 1 2 3 4 5 নম্বৰ পেৰাগ্ৰাফটোত বা 5 নম্বৰ পেৰাগ্ৰাফটোত ক্লিয়াৰলি দিয়া আছে 2024 বৰ্ষৰ জুন মাহৰ 23 তাৰিখে মই তোমালোকক ইয়াৰ আগত এটা ভিডিঅ'টো কৈছিলোঁ যে জুন মাহৰ লাষ্টৰ ফালে তোমালোকৰ D.pharm এণ্ড B.pharmৰ এণ্ট্ৰেন্স এক্সাম হ'ব সো যি হিচাপে কৈছিলোঁ সেই হিচাপে আহিছে এক্সাম একো চিন্তা কৰিব নালাগে মই যেনেকুৱা ধৰণে কৈছিলোঁ সেই হিচাপতে আহিছে প্ৰিপাৰেশ্যন কৰাও তোমালোকে সেই মডেলতে চাগে প্ৰিপাৰেশ্যন কৰি আছা বা সেই মুভমেণ্টতে প্ৰিপাৰেশ্যন কৰি আছা সো মনত ৰাখিবা তোমালোকৰ এক্সামৰ ডেট হ'ল 2024 বৰ্ষৰ জুন মাহৰ 23 তাৰিখ এক্সাম চেণ্টাৰ গুৱাহাটী ডিব্ৰুগড় শিলচৰ যোৰহাট বৰপেটা তেজপুৰ ডিফু লখিমপুৰ ধুবুৰী কোকৰাঝাৰত আছে সো ইয়াৰ পিছত নেক্সট আহিব এডমিট কাৰ্ড কেতিয়া ওলাব এক্সাম হ'ব লগাৰ 8 দিন আগত তোমালোকৰ এডমিট কাৰ্ড ওলাব অৰ্থাৎ জুন মাহৰ 15 তাৰিখে তোমালোকৰ এডমিট কাৰ্ডখন ৰিলিজ কৰিব A to Z আমাৰ চেনেলৰ পৰা তোমালোকক প্ৰভাইড কৰা হ'ব অৰ্থাৎ তোমালোকৰ অনলাইন এপ্লাই কেনেকুৱা ধৰণে কৰিব লাগিব তাৰে বিষয়ে অনলাইন এপ্লাই ষ্টাৰ্টিঙৰ বিষয়ে যদি ডেট এক্সটেণ্ড কৰে ডেট এক্সটেণ্ডৰ বিষয়ে সিলেবাছৰ বিষয়ে ইয়াৰ উপৰি ধৰি লোৱা তোমাৰ ইম্পৰ্টেণ্ট চেপ্টাৰ লিষ্টৰ বিষয়ে ইয়াৰ উপৰি এডমিট কাৰ্ড অহাৰ পৰা এডমিশ্যন নোপোৱালৈ আমাৰ ফালৰ পৰা ফুল্লি তোমালোকক ছাপোৰ্ট প্ৰভাইড কৰা হ'ব যদিও তোমালোকে আমাৰ ক্ৰেছ কৰ্ছটো এনৰোলমেণ্ট কৰা সো যদিও তোমালোকে ক্ৰেছ কৰ্ছ এতিয়ালৈ এনৰোলমেণ্ট কৰা নাই এনৰোল কৰি ল'বা কাৰণ আমাৰ এই বেটছটোৰ ভিতৰত বৰ্তমান সময়ত লাইভ ক্লাছ চলি আছে ইন ফিউচাৰ ধৰি লোৱা আজিৰ পৰা কেইদিনমান পিছত হয়তো এই কৰ্ছটো লৈ পেলাই তোমালোকে লাইভ ক্লাছখিনি এটেণ্ড কৰিব নোৱাৰিবা কিন্তু এতিয়াও লাইভ ক্লাছ ভালখিনি বাকী আছে সো যদিও এতিয়ালৈ এনৰোলমেণ্ট কৰা নাই এনৰোলমেণ্ট কৰি ল'বা টাইম টু টাইম আমাৰ ফালৰ পৰা মক টেষ্ট দিয়া হয় ইম্পৰ্টেণ্ট কুৱেশ্যনৰ এনচাৰৰ যদিও প্ৰিপাৰেশ্যন কৰা ষ্টাৰ্ট কৰা বা তোমালোকে যদি ক্ৰেছ কৰ্ছটো লোৱা দেন মই গেৰাণ্টি দিব পাৰিম যে আন এশজনতকৈ এটলিষ্ট কিবা না কিবা এটা হ'লে বেটাৰ ৰিজাল্ট তোমালোকে এক্সপেক্ট কৰিব পাৰা বা কিবা না কিবা এটা হ'লে বেটাৰ ৰিজাল্ট পাবা যদিহে আমি দিয়া বস্তুখিনি পঢ়া এটা এই ক্ষেত্ৰত বহুখিনি কথা আহিব সো নেক্সট এটা ভিডিঅ' আহিব যিটো ভিডিঅ'ত অনলাইন এপ্লাই কেনেকুৱা ধৰণে কৰিব পাৰিবা সেই বিষয়ে অৱগত কৰোৱা যাব সো আজিলৈ মানে জয় আই অসম আই হোপ এই ভিডিঅ'টোৰ জৰিয়তে বহুখিনি বস্তু গম পালা যদি ভিডিঅ'টো ভাল লাগিল নিজৰ মাজত একেবাৰে সীমিত নাৰাখিবা নিজৰ বন্ধু বান্ধৱী ভাইটি ভণ্টিসকলৰ লগত ডেফিনেটলি ভিডিঅ'টো শ্বেয়াৰ কৰিবা যাতে এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোক উপকৃত হয় সো আজিলৈ মানে জয় আই অসম